বনাবৰ বাবে ৰেডি দেই সকলোৱে বিহুত আহিব সকলোকে মোৰ অন্য এটি ব্লগলৈ নমস্কাৰ জনাইছোঁ দেই আৰু সকলোকে বিহুৰ শুভেচ্ছা জনাইছোঁ আপোনালোকৰ ফালে মেজি বনাইছে নাই আমাৰ এইফালে বনাই আছে বাৰু এই ইয়াত ফিল্ডত দেখিছে ন ৰাতিকে ভালকৈ দেখাম বাৰু দেই আজি ৰাতিকে আমাৰ ঘৰৰ পৰা পোহনি দিব ভিডিঅ'টো চাই থাকিব আগলৈ বলক ইয়াত আইতা আৰু খুৰীৰ সৈতে পিঠা খুন্দি আছে মই ভিডিঅ' কৰি ল'লোঁ অলপ এতিয়া আমি তিল পিঠাৰ কাৰণে পিঠাগুড়িখিনি গুড়া কৰি লৈছোঁ এইফালে দাদাই খুন্দনাত খুন্দি আছে মই এইফালে চালি আছে ভিডিঅ'টো আগলৈকে চাই থাকিব দেই দাদাই পুৰিব জানা নাই তিল পিঠা জানো অলপ চলপ জানা ভিডিঅ' কৰি দিম যে তোমাক এতিয়া পিঠা খুন্দি হৈ গ'ল এতিয়া বৌ মই আৰু খুৰীয়ে গোটেইকেইজনী মিলি এতিয়া পিঠা পুৰি লৈছোঁ এজনী এজনীকৈ এয়া বৌৱে পুৰি আছে দেই ময়ো দুটামান পুৰি লৈছোঁ বাৰু এইখিনি খুৰীয়ে পুৰিলে মই দুটামানহে পুৰি দিলোঁ দেই এতিয়া দেখাই দিছোঁ আৰু গোটেইখিনি আৰু এইখিনি অন্তিম পৰ্যায়খিনি শেষ হ'বগৈ টান হোৱাৰ কাৰণে অলপ ব্লাক ব্লাক আহিছে আমাৰ দলিয়া তিল পিঠা বহুত ধুনীয়া পুৰে দেই আপোনালোকে বিহুত খাবলৈ আহিব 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 সকলোৱে আহিব তলত জুই নাই যে দলি তলৰখিনি অন্তিম পৰ্যায় যে অকল ৰঙা ৰঙা এইখিনিতে এই বিট দিছিলা নেকি দলি তুমি অঁ ইয়াত বিট দিছোঁ যাতে এইখিনি গুলপীয়া কালাৰটো হৈ যায় ভাল সেইকাৰণে লাগিছে দেখিবলৈ ধুনীয়া লাগিছে থৈ দিয়া গৰম নহ'লে নৰ্মেলি এনেই অকল বগাটো হয় ন তেতিয়া গুলপীয়া হৈ ধুনীয়া লাগে তিল পিঠা পুৰি হৈ গ'ল বাৰু আৰু এতিয়া এইফালে বৌৱে ইডলি পিঠা বনাইছিলে এয়া চাওকচোন বৰ ধুনীয়াকৈ ইডলিখিনি ওলাই আহিছে ন এয়া বৌৱে ব্ৰইলাৰ চফা কৰি আছে আজি যিহেতু আমাৰ ঘৰ আৰু বৌহঁতৰ ঘৰ মিলি কিনে পোহনি দিম ৰাতিকে মেজি ঘৰত আৰু এইফালে মায়ে শাক গুচাই আছে এইফালেও শাক আছে আৰু দেখাই আছোঁ বাৰু দেই আপোনালোকক এইফালে বৰমায়ে অমিতাও পাৰি দিলে এইফালে চব্জি বনাবৰ বাবে আৰু মাংসখিনি বনাবৰ বাবে ভালদৰে এনেকৈ সজাই ল'লোঁ বনোৱাটো দিনৰ পৰাই ষ্টাৰ্ট কৰি দিছোঁ যাতে গধূলি টাইমত দিব পাৰোঁ এইফালে মায়ে মাংসৰ চব্জিখন বনাই আছে আৰু এইফালে চব্জিও হৈ গ'ল ভাত আৰু চব্জিবোৰ ফিল্ডলৈ লৈ গ'লোঁ মেজি ঘৰলৈ আনিছে দিয়ে দাইহঁতৰ ঘৰলৈ গৈছোঁ পাণ আনিবৰ কাৰণে কেমেৰাত দেখিছে নাই বাৰু মোৰ যে নিজৰ চেহেৰা দেখি আন্ধাৰ অলপ পুৰা আন্ধাৰ মেজি ঘৰত পুৰা ডিজে বাজি আছে অলপ পিছতে মেজি ঘৰলৈ যাম আপোনালোকক দেখাম হা ৰাইজ এতিয়া আমি খুৰীহঁতৰ ঘৰৰ পৰা আহিলোঁগৈ এয়া পাণ আনিব গৈছিলোঁ টোপোলা দিবলৈ অথনি দিনত পাহৰি থাকিলোঁ ইমান কষ্ট লাইট অফ কৰি মাৰি থাকিব লগা হৈছে ফেচ লাইটটো নাই আৰু এনেদৰে সকলোকে মেজি ঘৰত পঢ়িবলৈ দিলে ভাত বিলাই দিছে ভালদৰে আশীৰ্বাদ লৈ ল'লোঁ গোটেইকেইজনীয়ে যাতে মনৰ আশা পূৰণ হয় এনেদৰে সকলোৱে মেজি ঘৰত এপাকি নাছিলে আৰু ভিডিঅ'টো মই 12 তাৰিখেহে বনাইছিলোঁ দেই
ভিডিঅ'টো 13 তাৰিখেহে পাব দেই। বাই বাই।